গান্ধী অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আহ্বান জনাইছে যে মই এগৰাকী গৰ্ভৱতী মহিলা, মোক বচাওক। বিহাৰৰ প্ৰায় মহিলাগৰাকীয়ে কান্দি কান্দি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কৈছে যে মই এগৰাকী গৰ্ভৱতী মহিলা, মোক অনুগ্ৰহ কৰি আপুনি বচাওক, মোক হত্যা কৰিব কোনোবাই, মোক মাৰি পেলাব কোনোবাই, গতিকে মোক আপুনি বচাওক, বিহাৰৰ পৰা মোক বচাই লৈ যাওক। অসমৰ মুখ্যমন্ত্ৰী কান্দি কান্দি এই মহিলাগৰাকীয়ে আহ্বান জনাইছে। পুনৰ আমি আপোনালোকক দেখুৱাইছোঁ, ফেচবুকৰ জৰিয়তে এই মহিলাগৰাকীয়ে এটা ভিডিঅ' আপলোড কৰিছে আৰু ফেচবুকৰ জৰিয়তে আপলোড কৰি এই মহিলাগৰাকীয়ে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আহ্বান কৰিছে যে মোক বচাওক। কান্দি কান্দি মহিলাগৰাকীয়ে কৈছে যে মোক মাৰি পেলাব কোনোবাই, মই অসমৰে হয়, মই বিহাৰলৈ আহিছিলোঁ, মোক ভুল কৰি মোক ঠগাই ইয়ালৈকে লৈ অহা হৈছে, মোক ভুলাই ইয়ালৈকে লৈ অহা হৈছে, কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়া প্লিজ পাৰে যদি মোক বচাওক, মই জীয়াই থাকিব বিচাৰোঁ, মোৰ গৰ্ভত থকা সন্তানটোক মই জীয়াই ৰাখিব বিচাৰোঁ। এই মহিলাগৰাকী কোন, এই মহিলাগৰাকীয়ে কিয় কান্দিছে, লৈ আহিছোঁ সবিশেষ ফুল প্লেটত। মোক বচাওক, এগৰাকী অসমীয়া বোৱাৰীৰ প্ৰাৰ্থনা। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কান্দি কান্দি এগৰাকী মহিলাই প্ৰাৰ্থনা কৰিছে, বিহাৰৰ পৰা কান্দি কান্দি এগৰাকী অসমীয়া মহিলাই প্ৰাৰ্থনা কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। বিহাৰৰ পৰা কান্দি কান্দি তেওঁ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আহ্বান জনাইছে। মীনা কুৰ্মী নামৰ বোৱাৰীগৰাকীয়ে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আহ্বান কৰিছে। ডেৰ বছৰ পূৰ্বে ওলোৱাই নিছিল বিহাৰৰ চেডিমুখীয়া নামৰ এজন যুৱকে। বিহাৰৰ চেডিমুখীয়া নামৰ যুৱকজনে পলুৱাই নিয়া এই মহিলাগৰাকীয়ে এতিয়া কান্দি কান্দি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আহ্বান জনাইছে যে 7 মাহৰ গৰ্ভৱতী মীনাক এৰি তেওঁৰ স্বামীয়ে পলায়ন কৰিছে। ফেচবুক পোষ্টযোগে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আহ্বান জনাইছে এই মহিলাগৰাকীয়ে। তেওঁ কৈছে যে মই অসমৰে হয়, মোক আচলতে ইয়ালৈকে পলুৱাই অনা হৈছিল, গতিকে মোক বচাওক। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পূৰ্বতেও বহু মহিলাক যিহেতু উদ্ধাৰ কৰিছে, গতিকে মোকো বচাব অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এই কথা কৈছে মহিলাগৰাকীয়ে। বিহাৰৰ পৰা কান্দি কান্দি এগৰাকী অসমীয়া মহিলাই প্ৰাৰ্থনা কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ আহ্বান। মীনা কুৰ্মী নামৰ অসমীয়া এই মহিলাগৰাকীৰ ডেৰ বছৰ পূৰ্বে তেওঁক পলুৱাই নিছিল বিহাৰৰ চেডিমুখীয়া নামৰ এজন যুৱকে, কিন্তু গৰ্ভৱতী মহিলাগৰাকীক, অৰ্থাৎ 7 মাহৰ গৰ্ভৱতী মীনা কুৰ্মীক এৰি এতিয়া তেওঁৰ স্বামীয়ে পলায়ন কৰিছে আৰু কোনো ৱাদি নাপায়, এতিয়া কোনো ধৰণৰ বাট বিচাৰি নাপায়। অসমৰ মুখ্যমন্ত্ৰীক আহ্বান কৰিছে এই মহিলাগৰাকীয়ে। মহিলাগৰাকীৰ পৰিয়ালৰ দৃশ্য আমি আপোনালোকক দেখুৱাই আছোঁ। একেটা সময়ত তেওঁনো ফেচবুকৰ জৰিয়তে কি কৈছিল অসমৰ মুখ্যমন্ত্ৰীক শুনাই ল'ব বিচাৰিছোঁ। মই অসমৰ ছোৱালী হয়, বিহাৰৰ ল'ৰা মোক বিয়া পাতিলে, বিয়া পাতি পেলাই মোৰ গৰ্ভাৱস্থিত পেটত মোৰ 7 মাহৰ কেঁচুৱা এটা আছে। ল'ৰাই গৰ্ভাৱস্থা কৰি পেলাই অসমৰ পৰা বিহাৰ হায়দৰাবাদলৈ পলাই গ'ল। পলাই পেলাই ফোনো নকৰে, ফোনো ৰিচিভ নকৰে, বিজি কলত ভৰাই থৈছে। মই ঘৰ এখেতৰ ঘৰ আহি পালোঁ, পোৱাৰ আগত বুঢ়া বুঢ়ীয়ে কষ্ট দিছে, খোৱা পিন্ধাত কষ্ট দিছে, বজাৰ হাত একো পাচলি বজাৰ কৰি নানে, আৰু মোক কাম বন কৰিবলৈ কয়, ইটো কৰ সিটো কৰ, সেইবোৰ কয়। বুঢ়ীয়ে ৰাতিপুৱা শুই উঠি পেলাই বকিয়ে থাকে, চাহ অকণো নিজৰ পৰা বনাই নাখায়। মই এনেকুৱা মানুহজনী কেনেকৈ কৰি থাকিম আৰু কেনেকৈ কৰি খাম? আপোনালোক বিচাৰ ওপৰত অসম চৰকাৰে মোক হাত জোৰ কৰি কৈছোঁ, আপোনালোক মোক সহায় কৰক। মই বাহিৰৰ ছোৱালী হয়, তাত কেনেকৈ কৰি থাকোঁ, কেনেকৈ কৰি কি কৰি, আপোনালোকৰ সহায় মই বিচাৰিছোঁ। ল'ৰাটো আমাৰ ডেৰ ঘণ্টা আছিলে, একেলগে আছিলে। ল'ৰাটো হোটেলত কাম কৰি থাকোঁতে তাৰ লগত ভাল পোৱা হ'ল, লগতে ল'ৰাৰ চব। মই অসমৰ ছোৱালী হয়, বিহাৰৰ ল'ৰা মোক বিয়া পাতিলে, বিয়া পাতি পেলাই মোৰ গৰ্ভাৱস্থিত পেটত মোৰ 7 মাহৰ কেঁচুৱা এটা আছে। ল'ৰাই গৰ্ভাৱস্থা কৰি পেলাই অসমৰ পৰা হায়দৰাবাদলৈ পলাই গ'ল। পলাই পেলাই ফোনো নকৰে, ফোনো ৰিচিভ নকৰে, বিজি কলত ভৰাই থৈছে। মই ঘৰ এখেতৰ ঘৰ আহি পালোঁ, পোৱাৰ আগত বুঢ়া বুঢ়ীয়ে কষ্ট দিছে, খোৱা পিন্ধাত কষ্ট দিছে, বজাৰ হাত একো পাচলি বজাৰ কৰি নানে, আৰু মোক কাম বন কৰিবলৈ কয়, ইটো কৰ সিটো কৰ, সেইবোৰ কয়। বুঢ়ীয়ে ৰাতিপুৱা শুই উঠি পেলাই বকিয়ে থাকে, চাহ অকণো নিজৰ পৰা বনাই নাখায়। মই এনেকুৱা মানুহজনী কেনেকৈ কৰি থাকিম আৰু কেনেকৈ কৰি খাম? আপোনালোক বিচাৰ ওপৰত অসম চৰকাৰে মোক হাত জোৰ কৰি কৈছোঁ, আপোনালোক মোক সহায় কৰক। মই বাহিৰৰ ছোৱালী হয়, তাত কেনেকৈ গৌৰী থাকোঁ, কেনেকৈ কৰি কি কৰি, আপোনালোকৰ সহায় মই বিচাৰিছোঁ। মই অসমৰ ছোৱালী হয়, বিহাৰৰ ল'ৰা মোক বিয়া পাতিলে, বিয়া পাতি পেলাই মোৰ গৰ্ভাৱস্থিত পেটত মোৰ 7 মাহৰ কেঁচুৱা এটা আছে। ল'ৰাই গৰ্ভাৱস্থা কৰি পেলাই অসমৰ পৰা হায়দৰাবাদলৈ পলাই গ'ল। পলাই পেলাই ফোনো নকৰে, ফোনো ৰিচিভ নকৰে, বিজি কলত ভৰাই থৈছে। মই ঘৰ এখেতৰ ঘৰ আহি পালোঁ, পোৱাৰ আগত বুঢ়া বুঢ়ীয়ে কষ্ট দিছে, খোৱা পিন্ধাত কষ্ট দিছে,
বজাৰ হাত একো পাচলি বজাৰ কৰি নানে আৰু মোক কাম বন কৰিবলৈ কয় ইটো কৰ সিটো কৰ সেইবোৰ কয়। বুঢ়ীয়ে ৰাতিপুৱা শুই উঠি পেলাই বকিয়ে থাকে, চাহ অকণো নিজৰ পৰা বনাই নাখায়। মই এনেকুৱা মানুহজনী কেনেকৈ কৰি থাকিম আৰু কেনেকৈ কৰি খাম? আপোনালোক বিচাৰ কৰক, অসম চৰকাৰে মোক সাহায্য কৰি কৈছোঁ, আপোনালোক মোক সহায় কৰক। মই বাহিৰৰ ছোৱালী হয় তাত কেনেকৈ কৰি থাকোঁ, কেনেকৈ কৰি কি কৰোঁ আপোনালোকক।